Namaskar, Big Breaking Studio, Prasmita Goswami. Aji pratham porjayar nirbachonor manonoyon dakhilor antim tuni. আজি মনোনয়ন দাখিল কৰিব কেবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে জৰহাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন পত্ৰ দাখিল কৰিব বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে কাজিৰঙাত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাসাকো আজি সংগ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনহাতে শুনিৰপুৰ সমষ্টিত মনোনয়ন দাখিল কৰিব ৰঞ্জিত কুমাৰ দত্তয়ে ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ছোৱাত প্ৰাৰ্থী গৰাকী সংগ দিব অগপৰ সভাপতি তথা মন্ত্রী অতুল বৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ইউপিপিএলৰ মুৰব্বী তথা বিটিসি প্ৰধানৰ হৈতে প্ৰমোদ বৰু ইফালে লক্ষীপুৰত মনোনয়ন দাখিল কৰিব কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই শুনিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনয়ো আজি দাখিল কৰিব মনোনয়ন পত্ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মঙ্গলবাৰলৈ 11 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী সাংসদ গৌৰৱ গগৈ লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱা অসম জাতীয় পৰিষদৰ সভাপতি তথা ডিব্ৰুগড়ৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈকে ধৰি মুঠ 11 গৰাকী প্ৰাৰ্থীয়ে মঙ্গলবাৰৰ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু ফলে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে গোলাঘাটৰ ঐতিহ্যমণ্ডিত আঠখেলীয়া নামঘৰত আশীষ ললে কামাখ্যা প্ৰসাদ আছে বিজেপি প্ৰাৰ্থীগৰাকীক সংগ দিয়ে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতা কৰ্মীসকলে গোলাঘাট খেলপথাৰত বৃহৎ সমদল উলিয়াই জিলা আয়ুক্ত কাৰ্যালয়ত কামাখ্যা প্ৰসাদ তাসাই দাখিল কৰিব মনোনয়ন পত্ৰ তাসাক সংগ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অজন্তা নেওগ কৃষি মন্ত্ৰী অতুল বৰাৰ লগতে আন কেইবাগৰাকীও বিধায়কে পুৱা 10 বজাত গোলাঘাটত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অৰ্থাৎ বৰ্তমান গোলাঘাটতেই এনেধৰণে সকলো সাজু হৈছে মুখ্যমন্ত্ৰী যিহেতু তাত উপস্থিত হৈছেগৈ মনোনয়ন পত্ৰ দাখিল কৰা হ'বৰ কিছু সময়ৰ পিছতে আৰু তাৰ পূৰ্বে গোলাঘাটৰ ঐতিহ্যমণ্ডিত আঠখেলীয়া নামঘৰত আজি কামাখ্যা প্ৰসাদ তাসাই আশীষ লয় আজি মনোনয়ন দাখিলৰ অন্তিমটো দিন আৰু এই অন্তিমটো দিনতে আজি কামাখ্যা প্ৰসাদ তাসাই মনোনয়ন পত্ৰ দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগো তাত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে আৰু কিছু সময় পিছতে তেওঁ সংগ দিবলৈ তাত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দলীয় নেতা কৰ্মীসকলে এনেদৰে কামাখ্যা প্ৰসাদ তাসাক সংগ দিছে সমদল উলিওৱা হ'ব বৃহৎ সমদল গোলাঘাট খেলপথাৰৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈ যাব আৰু এই মনোনয়ন পত্ৰ দাখিলৰ সময়ছোৱাত অজন্তা নেওগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৃষি মন্ত্ৰী অতুল বৰাৰ লগতে আন কেইবাগৰাকীও বিধায়কে আজি সংগ দিব কামাখ্যা প্ৰসাদ তাসা ঈশ্বৰৰ আশীৰ্বাদ ল'বৰ কাৰণে আহিছোঁ মাতখিলীয়া মহাপ্ৰভু আৰু অজন্তা বাইদেউৱে এটা বাইদেউৰ ভূমিকা লৈ তেখেতসকলো আগ ধৰিছে আৰু ৰাইজে দিয়াত এটা ভাল লগা মুহূৰ্ত আজি তেতিয়া সকলোৰে হয় আমি তপন গৰৈৰো প্ৰাৰ্থনা বিচাৰিছোঁ সকলো কেণ্ডিডেটৰ হৈ বিচাৰিছোঁ আজি তাই আজি বহুত সময়ত আমি ৰাজহুৱা কৰিছোঁ মই আজি সমস্ত কাৰণে বিচাৰিছোঁ কেতিয়াবা ব্যক্তিগত কথাটো প্ৰাধান্য হয় আজি কিন্তু ব্যক্তিগত কথাতকৈ ৰাজহুৱা কথাটো ভাল আপোনালোকৰো ভাল হওক আপোনালোকৰো ভাল হওক এই কামনা মই কওঁ বিৰোধীৰ পৰা তীব্ৰ প্ৰতিদ্বন্দ্বিতা পাওঁ আমি বিৰোধীৰ কথা মই নাজানো ৰাইজ লগত থাকিলে বাকী কোন থাকে সেই কথা ভাবিব নাই বিৰোধী চিৰোধীৰ কথা মই নাজানো মই ভবাও নাই তেওঁলোকক এই মুহূৰ্তত আমি ভাবিব পাৰোঁ আপুনি দিল্লীলৈ যোৱাটো এক প্ৰকাৰ নিশ্চিত সেইটো ৰাইজে ক'ব ৰাইজে আজি আৰম্ভ হৈছে প্ৰক্ৰিয়াটো আৰু 10 দিন আছে হয় 10-12 দিন আছে গতিকে সময়টো চাই লওঁ ৰাইজক আৰু মাত দিবলৈ আছে আপুনি আজি মনোনয়ন দাখিলৰ সময়ত কোনে কোনে সংগ দিব কেশৱ মহন্ত ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াতো আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াতো আহিবই তেওঁ আহি বোধহয় আহিছে তেওঁ সংগ দিব ভৱেশ কলিতা অহাৰ কথা আছিলে কিন্তু বতৰ প্ৰতিকূলৰ কাৰণে আহিব নোৱাৰিব আৰু আমাৰ বিধায়ক সকলো 10 জন বিধায়কে থাকিব বুলি আমি আশা কৰিছোঁ আজি আমাৰ প্ৰাৰ্থী বৰ্তমান ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ ডাঙৰীয়া আঠখেলীয়া প্ৰভুৰ চৰণত আশীৰ্বাদ লৈছে আশা কৰিছোঁ প্ৰভুৱে তেওঁক আশীৰ্বাদ দিব আৰু এই নিৰ্বাচনত বহুল মানে বিপুল ভোটত তেখেত জয়ী হ'ব কণ্টেষ্টক নিৰ্বাচনত প্ৰাৰ্থী এইবাৰ কংগ্ৰেছৰ পৰা আহিছে বা আমাৰ ভাৰতীয় জনতা পাৰ্টি কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকী যথেষ্ট মানে শক্তিশালী গতিকে মই ভাবিছোঁ যে আচলতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী মানে কণ্টেষ্টতে অহাৰ সম্ভাৱনা নাই আৰু শোণিতপুৰ সমষ্টিত মনোনয়ন পত্ৰ আজি দাখিল কৰিব আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনয় মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে তেজপুৰ গণেশ মন্দিৰত উপস্থিত হৈ আশীষ গ্ৰহণ কৰে আপৰ প্ৰাৰ্থীগৰাকীয়ে ঋষিৰাজ কণ্ডিনয়ক সংগ দিয়ে আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰী আজি অন্তিমটো দিন আৰু অন্তিমটো দিনতে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিব
আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দুগৰাকী কৈ বিজেপি প্রার্থী সংগ প্রদান করব আর আজি মনোনয়ন দাখিল করব কামাখ্যা প্রসাদাসা কাজিরঙ্গা সমষ্টির বাবে সমান্তরালভাবে যোরহাটত আজি তপন কুমার গগৈয়ে মনোনয়ন দাখিল করব আর যোরহাটত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় উপস্থিত থাকিব পত্র মনোনয়ন পত্র দাখিলের সময়সোয়াত বিজেপি প্রার্থী তপন কুমার গগৈক তেও সঙ্গ দিব লগতে বিজেপি প্রার্থী কামাখ্যা প্রসাদাসায়ও আজি কাজিরঙ্গাত মনোনয়ন দাখিল করব কামাখ্যা প্রসাদাসার সহ উপস্থিত থাকিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর এই মুহূর্তে যোরহাটলে গেছো গৌতম বড়া আমার জ্যেষ্ঠ সাংবাদিক আমার সঙ্গে সংযুক্ত হয়েছে গৌতম যোরহাটত আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উপস্থিত থাকিব যেহেতু কামাখ্যা প্রসাদাসাক তেও সঙ্গ দিব লগতে আজি সমান্তরালভাবে তপন কুমার গগৈকো সঙ্গ দিবলৈ যোরহাটত উপস্থিত হবগৈ হিমন্ত বিশ্ব শর্মা গতিকে আপনার পৰা আজি কার্যসূচীর বিষয়ে জানিব বিচাৰিছো কেনেদৰে সাজু হৈছে হয় নিশ্চয়কৈ রশ্মিতা সক যে মনোনয়ন পত্র দিবলৈ অহা সময়ত প্রার্থীসকলে নিজের শক্তি প্রদর্শন করে কালি আমি দেখিবলৈ পাইছিলোঁ যে গৌরব গগৈ ডাঙরিয়ায় মনোনয়ন পত্র দিবলৈ আহোঁতে লগত প্রায় 8-10 হাজার সমর্থক আহিছিল আর আজি আমি দেখাইছো এতিয়া বিজেপিয়ে বিজেপির আজি তপন গগৈ ডাঙরিয়ায় মনোনয়ন পত্র দিবলৈ যাওয়ার সময়ত বহু সংখ্যক হাজার হাজার কর্মকর্তা সমর্থক তেখেতৰ লগত যাব আর ইয়ার বাবে ব্যবস্থা করা হয়েছে যোরহাটৰ স্টেডিয়ামত যোরহাট স্টেডিয়ামত এনে ধরনের বিভিন্ন স্থানের পৰা যোরহাট লোকসভা সমষ্টির চারিখনকৈ জিলা যোরহাট শিবসাগর চৰাইদেউ আৰু মাজুলী এই চারিখন জিলার বিভিন্ন বিধানসভা সমষ্টির পৰা ইতিমধ্যে এই সকল লোক ইয়ালৈ আহিছে আৰু বাইদেউ কৰ পৰা আহিছে আমি যোরহাটৰে হয় যোরহাটৰে হয় এবাৰ তপন গগৈ জিকাবই পুরা আমি দেখাইছো যে এনে ধরনের রশ্মিতা হাতত বিজেপির ফ্ল্যাগ লো এই সকল মহিলা বাইদেউ কৰ পৰা আহিছে আমি দেখাইছো আর ইয়াতে কেবা হাজার বহু হাজার লোক সমবেত হওয়ার সম্ভাবনা আছে আর কিয়নো মুখ্যমন্ত্রীগুলি আজি রাইজক সম্বোধন করব আর ইয়াতে বিজেপির কর্মকর্তা সকল আছে কিমান মানুষ হব আজি কালি গৌরব গগৈ ডাঙরিয়া মনোনয়ন পত্রত 8-10 হাজার মানুষ হয়েছিল আজি কিমান হব আমার ইয়াত আমি এটা 40-50 হাজার মানুষ হব আর প্রকৃত অর্থত আজি এই যে কংগ্রেস দলের পার্টি গৌরব গগৈ পরাজিত হব এটা স্বতঃস্ফূর্তভাবে প্রমাণ হব স্টেডিয়ামখন লৈছে তাৰমানে হয় হয় এটা আমি প্রমাণ করে রাখব খুঁজছো আজিয়ে যে আজি 27 তারিখে গৌরব গগৈ পরাজিত হব হব মানুহ কৰ পৰা আহিছে আমাৰ 10টা সমষ্টিৰ পৰা আহিছে আমাৰ যোৰহাটৰ নগৰ মণ্ডলৰ 19টা ৱাৰ্ডৰ 72টা বুথৰ কৰ্মীসকলে খোজকাঢ়ি আহিছে বাকী যি সকল দূৰৰ মানুহ সেইসকলে যান বাহন লৈ আহিছে আৰু ইয়াৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে তিতাবৰ পৰা আহিছে নে আহিছে ষ্টেডিয়ামৰ পৰা আৰু কবাত যোৱাৰ সম্ভাৱনা আছে নে পোনপটীয়াকৈ আয়ুক্ত কাৰ্যালয়লৈ যাব হয় আপোনালোকে নিশ্চয় আজি এটা সমদল উলিয়াব অলপ কব নেকি সমদলটো যিটো সমদলটো আমাৰ ইয়াৰ পৰা ষ্টেডিয়ামৰ পৰা আমাৰ ডিচি কোৰ্টলৈকে যাব কোনটো ৰাস্তাইদি যাব গৰালি গৰালি হৈ নাযাব এইফালে হ'ব তুলসী নাৰায়ণ শৰ্মা পথে দিয়ে যাবগে হয় ধন্যবাদ জনাইছো কিয়নো ৰশ্মিতা বহুখিনি ৰেষ্ট্ৰিকশ্যন আছে নিৰ্বাচন আয়োগ তথা যোৰহাটৰ নিৰ্বাচনী বিষয়াৰ যি নিৰ্দেশনা সেই অনুসৰি যিটো শোভাযাত্রা উলিওয়া হব স্টেডিয়ামৰ সন্মুখৰ পথেৰে জেবি কলেজেৰে গৈ বৰুৱা চাইলতে তেওঁলোকৰ শোভাযাত্রা অন্ত পৰিব আৰু তাৰ পাছত কেৱল মাত্ৰ 5 জন লোক যাব পাৰিব ৰিটাৰ্নিং বিষয়াৰ কাৰ্যালয়লৈ আৰু আমি পুনৰ দেখুৱাইছো যে ইয়াতে যি অস্থায়ী মণ্ডপ ইয়াতে তৈয়াৰ কৰা হৈছে তাতে মুখ্যমন্ত্ৰীগৰাকীয়ে সম্বোধন কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীৰ লগতে আৰু কোন কোন নেতা আহিব আজি মুখ্যমন্ত্ৰীৰ লগত আহিব আমাৰ স্থানীয় বিধায়কসকল থাকিব তেখেতসকলে থাকিব বিধায়কসকল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্য সম্বোধন কৰিব সম্বোধন কৰিব হয় ধন্যবাদ জানাইছো আর রশ্মিতা কিছু সময় পিছতে মুখ্যমন্ত্রীগুলি আহি উপস্থিত হব আর ইয়াত আমি দেখাইছো যে এনে ধরনের হাজার হাজার লোক ইয়াতে সমবেত হব প্রায় 20-30 হাজার লোক সমবেত হওয়ার সম্ভাবনা আছে বলে ইতিমধ্যে বিজেপির কার্যকর্তা সকলে আমাক জানিবলৈ দিছে আর আমি দেখাইছো সমগ্র স্টেডিয়াম খনে যেন বিজেপিময় হৈ পৰিব বিজেপিৰ যিসমূহ ফ্লেগ আমি দেখা পাইছো আৰু গৌৰৱ গগৈ কালি মনোনয়ন দাখিলত যি আমি শোভাযাত্ৰা দেখিবলৈ পাইছিলো তাতকৈ দুগুণ বা তিনিগুণ ইয়াতে লোক লগত লৈ শোভাযাত্ৰা কৰি মনোনয়ন দাখিল কৰিবলৈ যোৱাৰ চেষ্টা চলাইছে আমি জানিব বিচাৰিম বাইদেউ কৰ পৰা আহিছে আৰু আমি ৰশ্মিতা আমি দেখুৱাইছো যে যিসকল ৰাইজ আছে ইয়াতে আমি তেওঁলোকৰ পৰাও
জানিবলৈ বিচাৰিম যে কৰ পৰা আহিছে আৰু দলে কৰ পৰা যোৰহাটৰে যোৰহাটৰে যোৰহাট ৰঙাজান মাটি যাব সমষ্টি হয় হয় টিটাবৰ কেনে কোৱা এবা ঠিক আছে ঠিক আছে ভালে আৰু এই গুটে গেজতে দাও এই গুটে সব দাও এটা কিনে টিটাবৰ পাইছে দাও আৰু আগৰ আছে অলপ আগৰ আছে আমি আৰু জানিম ইয়াতে আৰু লোক আছে তেওঁলোকৰ পৰাও জানিব বিচাৰিম বাইদেউ যোৰহাটৰে আমি দেখুৱাইছো যে বৰ্তমান ৰাইজৰ সোঁত বৈ আছে পুনৰবাৰ কৈছো যে সমষ্টিৰ অন্তৰ্গত দহটাকৈ বিধানসভা সমষ্টিৰ এইসকল ৰাইজ ওলাই আহিছে বৰ্তমান আৰু তেওঁলোকে উল্লেখ কৰিছে যে 27 মাৰ্চতেই তেওঁলোকে গৌৰৱ গগৈ পৰাজিত কৰাব গতিকে আজি 30-40 হাজাৰ লোক তাত সমবেত হ'ব আৰু সকলোৱে সমদল কৰি লৈ যাব তপন কুমাৰ গগৈক তেওঁ যিহেতু মনোনয়ন পত্ৰ আজি দাখিল কৰিব আৰু আজি মনোনয়ন দাখিল কৰিব কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰীয়েও মহাৰাষ্ট্ৰৰ নাগপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰী পুৱা নিজ বাসগৃহত পূজা অৰ্চনা কৰি মনোনয়ন দাখিলৰ বাবে ৰাওনা হয় বিজেপি প্ৰাৰ্থীগৰাকী গাডকাৰীৰ পত্নীয়ে মনোনয়ন দাখিলৰ যাত্ৰা সুকলমে সম্পন্ন হ'বৰ বাবে আৰতি কৰাৰ লগতে মূৰত তিলক লগায় ইতিমধ্যে মনোনয়ন দাখিলৰ সময়ছোৱাত তেওঁক সংগ দিবলৈ গাডকাৰীৰ বাসগৃহত উপস্থিত হৈছেগৈ মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নৱিছ ৰাজ্যিক বিজেপিৰ সভাপতি চন্দ্ৰশেখৰ বাৱানকুলে আৰু এন চি পি নেতা পৱন পেটেলকে ধৰি বহুসংখ্যক নেতা কৰ্মী আৰু সমৰ্থক উপস্থিত হোৱা পৰিলক্ষিত হৈছে আৰু পুনৰ আমি যোৰহাটৰ পৰিৱেশ দেখুৱাই যাম যিহেতু যোৰহাটৰ ষ্টেডিয়ামত ইতিমধ্যে 30-40 হাজাৰ সমৰ্থকৰে তপন কুমাৰ গগৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি পুনৰ গৌতমৰ সৈতে সংযোগ লৈছোঁ গৌতম মুখ্যমন্ত্ৰী কেইবজাত উপস্থিত হ'ব আৰু মনোনয়ন দাখিলৰ বাবে কেইবজাত তেওঁলোকে যাত্ৰা আৰম্ভ কৰিব হয় নিশ্চয়কৈ প্ৰায় 12-12:30 বজাৰ ভিতৰত মুখ্যমন্ত্ৰীগৰাকী সহ ইয়াত যিসকল লোক আছে তেওঁলোকে তপন গগৈ ডাঙৰীয়া মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৱাৰ সম্ভাৱনা আছে বৰ্তমানলৈকে মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হোৱা নাই আৰু যিহেতু মাজুলীকে ধৰি চৰাইদেউৰ পৰাও ইয়ালৈ হাজাৰ হাজাৰ লোক আহিব তেওঁলোকৰ প্ৰিয় সাংসদগৰাকীক সংগ দিবৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৱাৰ সময়ত আৰু আমি দেখুৱাইছোঁ যে লোকে লোকাৰণ্য হৈ পৰা দিশে আগবাঢ়িছে যোৰহাট ষ্টেডিয়াম আৰু বিজেপি কাৰ্যকৰ্তাসকলে জানিবলৈ দিয়া মতে তেওঁলোকে 30-40 হাজাৰৰ লক্ষ্য বান্ধি লৈছে যে সিমান সংখ্যক লোক লগত লৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আৰু নিশ্চয় দেখা পাইছে ৰশ্মিতা যে যোৰহাট ষ্টেডিয়ামৰ ভিতৰৰ দৃশ্য হয় এয়া আৰু মুখ্যমন্ত্ৰীগৰাকী আহি পোৱাৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে আজি যোৰহাটবাসীক উদ্দেশ্যি বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ ৰাইজক উদ্দেশ্যি কি কয় সেয়া লক্ষণীয় হ'ব আৰু ৰাইজ আছে আমি তেওঁলোককো জানিব বিচাৰিম বাইদেউ যোৰহাটৰ পৰাই তিতাবৰ পৰা আহিছে তিতাবৰটোতো কংগ্ৰেছৰ দখলত থকা নহয় জানো ভোট পাব নে তিতাবৰ পৰা পাব পাব তিতাবৰ পৰা কিমান আহিছে আমাৰ মেজি কেইবাখনো আহিছে মানে তিতাবৰ পৰা কিয় ভোট দিব এবাৰ বিজেপিক দিব লাগিব হয় ধন্যবাদ জনাইছো বাইদেউ তিতাবৰ পৰা আহিছে নেকি তিতাবৰ পৰা আহিছে কেনেকুৱা হ'ব এবাৰ নিৰ্বাচন যোৰহাট তিতাবৰ মৰিয়নী তিয় কেনেধৰণৰ বিভিন্ন বিধানসভা সমষ্টি সমূহৰ পৰা ৰাইজ আহিছে দাদা কৰ পৰা আহিছে মই শিৱসাগৰ দিচাং শিৱসাগৰ শিৱসাগৰ পৰা আহিছে কিমান আহিছে শিৱসাগৰ পৰা আমাৰ প্ৰায় 15,000 মানুহ আহিছে 15,000 কেইখন বাছ আমাৰ বাছ দিয়া নাই মেজিক দিছে প্ৰত্যেকটো ৱাৰ্ডৰ পৰা 10টাকৈ দিছে প্ৰত্যেকটো ৱাৰ্ডৰ পৰা 10টাকৈ 15,000 15,000 কেৱল শিৱসাগৰতে চৰাইদেউ আছে চৰাইদেউ আছে আমাৰ গোটেইখিনি মিলাই গোটেই ডিষ্ট্ৰিক্ট ধন্যবাদ জনাইছো 15,000 লোক অকল শিৱসাগৰৰ পৰা আহিব বুলি এগৰাকী লোকে আমাক জানিবলৈ দিছে মেজিকত আহিছে লোকসকল আৰু এনেদৰে এতিয়া আজি সাংসদ তপন কুমাৰ গগৈক সংগ দিবলৈ এনেদৰে শিৱসাগৰ চৰাইদেউ বিভিন্ন প্ৰান্তৰ পৰা বহুসংখ্যক বিজেপি সমৰ্থকৰ আগমন ঘটিছে নেতাকৰ্মীৰ আগমন ঘটা পৰিলক্ষিত হৈছে আৰু 12-12:30 বজাৰ ভিতৰত তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব য'ত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংগ প্ৰদান কৰিব কামাখ্যা প্ৰসাদ তছাৰ লগতে সাংসদ তপন কুমাৰ গগৈক
19 এপ্রিলত প্রথম পর্যায়ের নির্বাচন রাজ্যের পাঁচটা সমষ্টিত হব নির্বাচনী যুঁজ ডিব্রুগড় লক্ষিমপুৰ শোণিতপুৰ যোৰহাট কাজিৰঙা এই পাঁচটা সমষ্টিত হব নির্বাচন এই পাঁচটা সমষ্টিত কার মাজত হব বিগ ফাইট আমি চাও ডিব্রুগড় সমষ্টিৰ কথা ডিব্রুগড় বিজেপির সর্বানন্দ সোণোৱাল বনাম এজেপির লুৰিণ জ্যোতি গগৈ তেওঁলোকৰ মাজত বিগ ফাইট হব ডিব্রুগড়ত লক্ষিমপুৰত বিজেপির প্রধান বৰুৱা বনাম কংগ্রেসের উদয় শঙ্কৰ হাজৰিকা আনহাতে কাজিৰঙাত বিজেপিৰ কামাখ্যা প্ৰসাদ তাছা বনাম কংগ্ৰেছৰ ৰোজলিনা তিৰ্কি যোৰহাটত বিজেপিৰ তপন কুমাৰ গগৈ আৰু কংগ্ৰেছৰ গৌৰৱ গগৈৰ মাজত হ'ব তুমুল যুঁজ শোণিতপুৰত বিজেপিৰ ৰঞ্জিত দত্ত আৰু কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু এওঁলোকৰ মাজত হ'ব বিগ ফাইট একেটা সমষ্টি যথেষ্ট গুৰুত্বপূৰ্ণ এবাৰ প্ৰথম পৰ্যায়ৰ যিটো নিৰ্বাচন আৰু এই প্ৰথম পৰ্যায়ৰ পাঁচটা সমষ্টিৰ এইসকল প্ৰাৰ্থীৰ মাজত হ'ব তয়া ময়া ৰণ ৰাজ্যৰ পাঁচটা সমষ্টিত নির্বাচনী যুঁজ হব 19 এপ্রিল মাজত মাত্র কেটামান দিন বাকি ডিব্রুগড় লক্ষিমপুৰ শোণিতপুৰ কাজিৰঙা যোৰহাট এই পাঁচটা সমষ্টিত হব নির্বাচন আর এই পাঁচটা সমষ্টিত কার মাজত বিগ ফাইট হব সে আমি ইতিমধ্যে দেখাইছো শোণিতপুৰত বিজেপিৰ ৰঞ্জিত দত্ত আৰু কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু ডিব্ৰুগড়ত বিজেপিৰ সর্বানন্দ সোণোৱাল এজেপিৰ লুৰিণ জ্যোতি গগৈ লক্ষিমপুৰত বিজেপিৰ প্ৰদান বৰুৱা কংগ্ৰেছৰ উদয় শঙ্কৰ হাজৰিকা আজি মনোনয়ন দাখিল করব দর্শক হাজরিকায় বিজেপির কামাখ্যা প্রসাদ তাছা কাজিরঙাত কংগ্রেসের রোজলিনা তিরকি যোৰহাটত বিজেপির তপন কুমার গগৈ আর কংগ্রেসের গৌরব গগৈ এওঁলোকৰ মাজতে হব বিগ ফাইট পাঁচটা সমষ্টি ফলে ডিব্ৰুগড় বিজেপি প্রার্থী সর্বানন্দ সোণোৱালৰ মুঠ সম্পত্তির মূল্য হৈছে 3,11,20,000 যোৰহাটৰ কংগ্ৰেছ প্রার্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তির মূল্য হল 2,36,30,000 টকা লক্ষিমপুৰৰ বিজেপি প্রার্থী প্রদান বৰুৱাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তির মূল্য হৈছে 1,61,07,000 টকা আজি যিহেতু কালিৰ দিনটোত মনোনয়ন পত্র দাখিল কৰিছিল মঙ্গলবাৰৰ দিনটোত আৰু সেই মনোনয়ন পত্র দাখিলৰ সময়ছোৱাত যি শপতনামা সেই শপতনামাত তথ্য প্রদান কৰিছে এই সকল প্রার্থীয়ে ডিব্ৰুগড় বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 34,31,472 টকা লুৰিণৰ স্থাৱৰ সম্পত্তি হিচাপে আছে 9,20,000 টকা কাজিৰঙা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কিৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ ক্ৰমে 8,00,00 আৰু 37,60,172 টকা কাজিৰঙাৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ নগদ ধন আছে 89,531 টকা প্ৰধান বৰুৱাৰ লক্ষিমপুৰ সমষ্টিৰ প্ৰাৰ্থী নগদ আছে 20,000 টকা বেংকত 62,00,000 বিনিয়োগ কৰিছে অস্থাৱৰ সম্পত্তি 17,87,068 টকা ফলে অন্য খবৰলৈ আগবাঢ়িছো এগৰাকী ইউ পি পি এল কৰ্মী তেওঁৰ এক অদ্ভুত কাণ্ড এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে টকাৰ বিচনাত শুইছে ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ ছচিয়েল মিডিয়াত ভাইৰেল হৈছে বেঞ্জামিন বসুমতাৰীৰ এখন ফটো ধনৰ বিচনাত শুইছে ইউ পি পি এল কৰ্মীজনে পি এম এ ৱাই এম জি এনৰেগা আঁচনিৰ নামত ধন লোৱাৰ অভিযোগ উঠিছে আৰু এপইচাৰো দুৰ্নীতি নকৰোঁ বুলি ৰাজহুৱাভাৱে শপত খাইছিল প্ৰমোদ বড়োৰ ইউ পি পি এল দলৰ ভৈৰাগুৰিৰ ভি চি ডি চিৰ অধ্যক্ষ বেঞ্জামিন বসুমতাৰীয়ে সামাজিক মাধ্যমত ভাইৰেল হৈছে 500 টকীয়া নোটৰ গাদী পাৰি হোৱাৰ এক দৃশ্য দেখুৱাইছো যে এগৰাকী ইউ পি পি এল কৰ্মীৰ এক নাভূত নাচুত কাণ্ড এতিয়া ছচিয়েল মিডিয়াত ব্যাপক চৰ্চা লাভ কৰিছে আৰু ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ফটো টকাৰ বিচনাত এগৰাকী ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ এনেদৰে টকাৰ বিচনাত হোৱাৰ দৃশ্য সকলোবোৰ 500 টকীয়া নোট ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বেঞ্জামিন বসুমতাৰীৰ এখন ফটো ধনৰ বিচনাত ইউ পি পি এল কৰ্মীজনে হোৱাৰ দৃশ্য এনেদৰে বন্দী হৈছে পি এম এ ৱাই এম জি এনৰেগাৰ আঁচনিৰ ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী ভি চি ডি চিৰ বিৰুদ্ধে লগতে এপইচাৰো দুৰ্নীতি নকৰোঁ বুলি ৰাজহুৱাভাৱে শপত খাইছিল প্ৰমোদ বড়োৰ ইউ পি পি এল দলৰ ভৈৰাগুৰি ভি চি ডি চিৰ এগৰাকী অধ্যক্ষ বেঞ্জামিন বসুমতাৰীয়ে সামাজিক মাধ্যমত এতিয়া এনেদৰে টকাৰ বিচনাত শুই ফটো তুলিছে এগৰাকী ভি চি ডি চিৰ অধ্যক্ষই বেঞ্জামিন বসুমতাৰীৰ এখন ফটোৱে এতিয়া তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে য'ত এতিয়া এইগৰাকী ভি চি ডি চিয়ে ইউ পি পি এল কৰ্মীগৰাকীয়ে এ পি এম এ ৱাই আৰু এম জি এনৰেগাৰ আঁচনিৰ ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে ফলেন্দ্ৰ আছে ৰিপুঞ্জ নাথ ৰিপুঞ্জ ইতিমধ্যে এইগৰাকী ভি চি ডি চিৰ অধ্যক্ষৰ যি নাভূত নাচুত কাণ্ড সেয়া সকলোতে এতিয়া
আচৰিত কৰি তুলিছে ফটোখন কেতিয়া ভাইৰেল হৈছে আমি আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিছো হয় হয় ৰশ্মিতা এটা কথা কব লাগিব যে উদালগুৰি খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত যি ভৈৰাগুৰি ফিচি ডিচি হৰিচিঙীয়া পৰিহৰীয় সমষ্টিৰ অন্তৰ্গত এই ভৈৰাগুৰি ফিচি ডিচি আৰু ভৈৰাগুৰি ফিচি ডিচি যিজন সভাপতি বেঞ্জামিন বসুমতারী বেঞ্জামিন বসুমতারীয়ে দীর্ঘদিন ধরে দুর্নীতির আশ্রয় লই আছিলে আর বিশেষকৈ যি প্রধানমন্ত্রীর যি গ্রাম্য সড়ক যোজনা যা ঘর আসে সেই ঘর সমূহর আসলে এক দালালি দালালি সদৃশ পরিবেশের সৃষ্টি হয়েছিল সেই অঞ্চলত আর সেই ঘর সমূহ যা হিতাধিকারী আসে সেই হিতাধিকারী সমূহর একাউন্টত পয়সা সময় সরকারের নিয়ম মাফিক হিসাবে হিতাধিকারী সমূহর একাউন্টত সেই পয়সা সমূহ সোমায় কিন্তু সেই অঞ্চলের যুদ্ধ চেয়ারম্যান আছে সেই চেয়ারম্যান সমূহে সেই হিতাধিকারী সমূহর যি পয়সা সমূহ সোমায় সেই পয়সার সমূহ দাবি ধমকিয়ে দ্বিতীয় কিস্তি পয়সা সোমাই নিদিম বলে উলাই পেলায় এক ঠিকাদারী সিস্টেমে আসলে সেই অঞ্চলত ঘর সমূহ করেছিল অকল উদালগুড়ি খণ্ড উন্নয়ন বিষয়ের কার্যালয় বা ভৈরাগুড়ি ভিচি দিছে নহয় বিভিন্ন ভিচি ডিচিত সেই বস্তুটা চলি আছে আর যেহেতু হিতাধিকারী সকলে যেহেতু দুখিয়া দরিদ্র লোক ইমান কথা নাজানে ব্যাংকত লৈ যায় উঠি উদ্যালত চহি মারে চহি মারি সভাপতি বিলাকে বা চেয়ারম্যান বিলাকে এই পয়সা সমূহ লয় আর এই ফটোখন আসলে সেই পয়সার সমূহরে হয়তো একটা অংশ হিসাবে সেই ফটোখন পয়সা সমূহ দি পেলায় ফটোখন তুলিছিলে আর ফটোখন তুলি আত্মীয় মানুষ কোনো আত্মীয় মানুষক বা বন্ধুবর্গ ফুটিতে ফটোখন হোয়াটসঅ্যাপত প্রেরণ করেছিল এক বিশেষ সূত্র হাদরি করা মতে যিজন হরিচিঙা পরিষদীয় সমষ্টির পারিষদ সঞ্জয় বসুমতারী সঞ্জয় স্বর্গারী সঞ্জয় স্বর্গারীর লগত আজি কেদিন আগত বেঞ্জামিন বড়োর বেঞ্জামিন বসুমতারী এক তর্কযুদ্ধত লিপ্ত হয়েছিল আর সেই তর্কযুদ্ধত লিপ্ত হওয়ার পিছতে কিন্তু এই ফটোখন ভাইরাল হয়েছে এটা কথা কব লাগবে হয়তো সঞ্জয় স্বর্গারী পারিষদজনে আমি সন্দেহ করা মতে সেই পারিষদজনে হয়তো কিবা ক্ষোভত বা খঙতে হয়তো এই ফটোখন ভাইরাল করে বলে সন্দেহ করা হয়েছে কিন্তু এটা কথা কব লাগবে যে উদালগুড়ি জেলাত কিন্তু উদালগুড়ি জেলাত নহয় বিটিএডি যিমান সমূহ ঘর আছে বিশেষকৈ এতিয়া চলি আছে খণ্ড উন্নয়ন বিষয়ের কার্যালয়ের জড়িয়ে ঘর সমূহ প্রধানমন্ত্রী ঘর বা এমজিএনেগা সেই এমজিএনেগা বা ঘরের সম্পূর্ণ টাকা সমূহ কিন্তু এই সভাপতি সমূহ লয় লই উঠি পেলায় এইদরে আসলে ধন আত্মসাত করার বহু ঘটনা ঘটি আছে এইটো হয়তো বাস্তব তার প্রতিফলন ঘটিছে রশ্মিতা ধন্যবাদ জানাইছো পূজা আপোনালৈ আর এনেদরে হয়তো কোনো কথা মনোমালিন্য হৈছিল দুয়োগৰাকীৰ মাজত আৰু তাৰপিছতেই পাৰিষদগৰাকী এনেদৰে এখন ফটো ভাইৰেল হৈ পৰিছে কিন্তু কোনো ধৰণৰ তথ্য এতিয়ালৈকে বা কোনো ধৰণৰ ভাষ্য বেঞ্জামিন বসুমতাৰীৰ পৰা লাভ কৰা হোৱা নাই এই ফটোখনৰ সন্দৰ্ভত আজি দিল্লীৰ পৰা উভতি আহিব সদ্য কংগ্ৰেছ ত্যাগী নেতা ভৰত নৰহ পত্নী ৰাণী নৰহে লক্ষীমপুৰ সংসদীয় সমষ্টিত প্ৰাৰ্থিত নোপোৱাৰ ক্ষোভত দুদিন পূৰ্বে দল ত্যাগ কৰিছিল বৰ্তমানৰ নাওবৈচাৰ বিধায়ক ভৰত নৰহে 1987 চনৰ পৰা কেইবাটাও দশক ধৰি কংগ্ৰেছ দলৰ সদস্য হৈ আছে জ্যেষ্ঠ নেতাগৰাকী ভৰত নৰহে দলটোৰ প্ৰাৰ্থিত্বৰে চাৰিবাৰকৈ ঢকুৱাখানা আৰু এবাৰ নাওবৈচাৰ পৰা বিধায়ক হিচাপে জয়লাভ কৰিছিল এইগৰাকী প্ৰবীণ কংগ্ৰেছ নেতা দল ত্যাগ কৰাৰ পিছত এতিয়া ৰাজনৈতিক ভৱিষ্যত কি হ'ব তাকে লৈ চৰ্চা চলিছে ভৰত নৰহ সম্পৰ্কে মুখ্যমন্ত্ৰীয়ে কৰা এক মন্তব্যৰ ভৰত নৰহে কংগ্ৰেছ ত্যাগৰ এদিন পূৰ্বে দলীয় বিষয় বা ত্যাগ তথা মিডিয়া কোষৰ অধ্যক্ষ পদ ত্যাগ কৰাৰ দিনাই ভৰত নৰহ সম্পৰ্কে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই রিজাইন দিলে আহিব বিজেপি এতালেকে তো রিজাইন দিয়াই নাই সব যিমান আছে সবক লৈ আছো মোৰ লগত কথা পাতা নাই তেও রিজিগনেশন মই কৰিছো তেও মিডিয়াৰ পৰাহে দিছে তাৰমানে আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই যেতিয়া পুৰা খোজ পেলাব তেতিয়া পাতিম বকুৰ হাঁহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হ'ল এগৰাকী মহিলাক হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ এক ভয়ংকৰ দৃশ্য মঙলবাৰে আবেলি হাঁহিম চিংৰা নদীত অনি ছেত্ৰী নামৰ এগৰাকী মহিলাই গা ধুই থকা অৱস্থাতেই হাতীটোৱে আক্ৰমণ কৰিবলৈ চোঁচা লয় এই ভয়ংকৰ দৃশ্য বন্দী হৈছে মোবাইলত আনহাতে মহিলাগৰাকীক বচাবলৈ যোৱা আন এজন যুৱকো কথম্পি ৰক্ষা পৰে হাতীৰ আক্ৰমণত মোবাইলত বন্দী হৈছে হাতীয়ে খেদি যোৱাৰ দৃশ্য হাহিম চিংৰা নদীৰ কাষত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে হাতী মানুহৰ সংঘাতৰ এক দৃশ্য বন্দী হৈছে কেমেৰাত এগৰাকী মহিলাক হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ এক ভয়ংকৰ দৃশ্য এনেদৰে বন্দী হৈছে মঙলবাৰে বিয়লি হাহিম চিংৰা নদীত উনি ছেত্ৰী নামৰ এগৰাকী মহিলাই গা ধুই আছিল আৰু সেই গা ধুই থকা অৱস্থাতেই এটা হাতীয়ে আক্ৰমণ কৰিবলৈ চোঁচা লয় মহিলাগৰাকী কথম্পিয়ে ৰক্ষা পৰিছে মহিলাগৰাকীৰ প্ৰাণ মহিলাগৰাকীক বচাবলৈ যোৱা আন এজন যুৱকো কথম্পিহে ৰক্ষা পৰিছে হাতীৰ আক্ৰমণৰ পৰা
মহানগর বরবারীতে এক ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী ট্রাকর খুন্দা থিতাতে মৃত্যু হল বাইক আরোহীর দুর্ঘটনা সংঘটিত করিয়ে পলায়ন করে ট্রাক চালকে ছয় মাইল দিশর পর আহি আছিল বাইক আরোহীজন বরবারীর ম্যাগজিনত সংঘটিত হয়েছে এই পথ দুর্ঘটনা নিহত বাইক আরোহীজন টংলার জিতু কলিতা বলে চিনাক্ত করা হয়েছে দুর্ঘটনাগ্রস্ত বাইকখনের নম্বর হল AS01FZ3171 চৰাইদেউৰ সীমান্তত মঙলবাৰে নগা দুৰ্বৃত্তই কৰে গুলীচালনা নগা দুৰ্বৃত্তৰ গুলীচালনাত আহত হয় এজন লোক অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগা দুৰ্বৃত্তই এই আক্ৰমণ সংঘটিত কৰে হস্তনিৰ্মিত বন্দুকেৰে কৰা আক্ৰমণত সুৰেশ মুণ্ডা নামৰ এজন লোক গুৰুতৰভাৱে আহত হয় সুৰেশ মুণ্ডাক উন্নত চিকিৎসাৰ বাবে AMCHত ভৰ্তি কৰা হয় নগা দুৰ্বৃত্তৰ কৰিছিল আক্ৰমণ আহত হৈছে সুৰেশ মুণ্ডা নামৰ এগৰাকী ব্যক্তি বৰ্তমান AMCHত ভৰ্তি কৰা হৈছে চৰাইদেউৰ সীমান্তত নগাৰ গুলীচালনা য'ত এনেদৰে এগৰাকী ব্যক্তি কথম বিৰক্ষা পৰিছে বৰ্তমান সংকটজনক অৱস্থাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে কালি আমাৰ লেচাই পাৰ্টি বেটেলিয়ন আৰু নামতলা খণ্ড কাৰ্যালয় ষ্টাফ পেট্ৰলিং কৰিব গৈছিলে পেট্ৰলিং কৰি গৈ আছিলে ৰিজাৰ্ভৰ ফালে গৈ থাকোঁতে ইহঁতে মেচিনেদি গছ কাটি থকা ক'ৰবাত শব্দ শুনি পাইছে শব্দ পোৱাৰ লগে লগে শব্দটো শুনি শুনি সিহঁতে তাতে মানে চেচিং কৰি আছিলে শব্দৰ পিছে পিছে এম্বুচ কৰি গৈছিলে তাৰপিছতে 70 মিটাৰমান আঁতৰত সিহঁতে শব্দটোৰ ফালে ব্লেংক ফায়াৰ কৰিব লৈছে ব্লেংক ফায়াৰ কৰি শব্দটো বন্ধ হৈ গৈছিলে বন্ধ হোৱাৰ পাছত পাছতহে গম পালে যে সিহঁতৰ কিবা এদি বুলি কোনোবা এজন ইঞ্জুৰ্ড হৈছে এনেকুৱা কথা আহিছে কিন্তু বস্তুটো আমি এতিয়া তত্বাৱধান কৰি আছোঁ ইনভেষ্টিগেশ্যন কৰি আছোঁ ক'ত কেনেকুৱা কি হৈছে সেই বস্তুটো খবৰ জানিবলৈ সময় হৈছে টিভি ৰ